মই জানু বৰুৱাই কৈছোঁ। এই মুহূৰ্তত মই ফ্ৰান্সত কান বুলছবি মহোৎসৱত আছোঁ। বৰ্তমান উত্থাপিত হোৱা চিটিজেনশ্বিপ এক্ট এমেণ্ডমেণ্ট বিলখনৰ সংক্ৰান্তত মই খুবেই গভীৰভাৱে চিন্তিত হৈ আছোঁ। মই এইটোৱে ক'ব খোজোঁ যে কেনেবাকৈ যদি কেন্দ্ৰীয় চৰকাৰে বিচৰাৰ মতে এই বিলখন সংশোধন হ'বলৈ হয়, অসমীয়া জাতি আৰু অসমীয়াৰ অস্তিত্ব এই পৃথিৱীৰ পৰা নিঃশেষ হোৱাটো এইটোৱে হ'ব এটা আৰম্ভণি। মই আজিৰ কথা কোৱা নাই, আজিৰ পৰা 50 বছৰৰ পিছত কি হ'ব তাৰ কথা কৈছোঁ। মই খুবেই ষ্ট্ৰংলি ইয়াৰ বিৰোধিতা কৰোঁ আৰু কওঁ যে প্ৰতিজন অসমীয়াই ইয়াৰ বিৰোধিতা কৰাটো অত্যন্ত প্ৰয়োজন।